স্পেচশ্বিপখন মানে ফায়াৰ স্পেচশ্বিপখন বনাবলৈ আমাক লাগিব এখন নিউজ পেপাৰখনত মই কৈ আছোঁ আপোনালোক কেনেকৈ বনাব চাই দিয়ক ভালদৰে আপোনালোকে ইয়াত গাঁঠি দিব পাৰে ইয়াত সূতা দি গাঁঠি দিব পাৰে এতিয়া আমাৰ স্পেচশ্বিপখন ৰেডি গতিকে স্পেচশ্বিপখনৰ আপোনালোকক এটা মই কথা কৈ দিম যে এই স্পেচশ্বিপখন কিন্তু বতাহ থাকিলে যদি আপোনাৰ জ্যোতি উৰাই তাত যদি বতাহ থাকে তেনেহ'লে এই স্পেচশ্বিপখন মুঠেই নুৰে আৰু এটা কথা কৈ দিম এই চাৰিওটা কোণত একেলগে জুই লগাই দিব লাগিব এটা টাইমত জুই লগাই দিব লাগিব তেতিয়া উৰিব মানে কি মই চায়েন্সটো কৈ আছোঁ ভিতৰত অক্সিজেন জমা হৈ গ'লতো এতিয়া ভিতৰত অক্সিজেন জমা হৈ গ'ল বায়ুমণ্ডলত থকা সেই অক্সিজেনটো যেতিয়া আমি চাৰিওটা কোণত একেলগে জুই লগাই দিম গোটেইখিনি একেলগে ভিতৰৰ অক্সিজেনখিনি পুৰি যায় যোৱাৰ পিছত যেতিয়া আমাৰ গোটেইখন কাগজখন পুৰা হৈ যাব তেতিয়া বস্তুটো উৰিবলৈ ষ্টাৰ্ট কৰে সেই চায়েন্সটো মই বনাইছোঁ গতিকে আপোনালোকক বলক বাহিৰত গৈ মই উৰাই দেখুৱাই দিম